এজন শৈশৰ পথাৰৰ মানুহ, এজন সুগন্ধি পখিৰা বিচাৰি ফুৰা তৰুণ, হীৰুদা। অসমীয়াৰ হৃদয়ৰ স্পন্দত স্পন্দিত হৈ থকা এটি সুৰৰ নাম হীৰুদা। আজি হীৰুদাৰ 84তম জন্ম জয়ন্তী। ঊনৈছশ 1932 চনত যোৰহাটত তীৰ্থনাথ ভট্টাচাৰ্য আৰু স্নেহলতা ভট্টাচাৰ্যৰ গৃহত জন্ম লাভ কৰে এক জ্যোতিষকৈ। যি জ্যোতিষকৈ কেইবা দশক ধৰি অসমৰ সংগীত আৰু সাহিত্য জগতক আলোকিত কৰি ৰাখে। বহু কম বয়সৰ পৰা কবিতা লিখিবলৈ আৰম্ভ কৰা হীৰুদাৰ প্ৰথম কবিতা প্ৰকাশ পায় 1957 চনত। ইয়াৰ পিছতে 1972 চনত তেওঁৰ প্ৰথমখন কবিতা সংকলন মোৰ দেশ মোৰ প্ৰেমৰ কবিতা প্ৰকাশ পায়। এজোপা গোলাপ এন্ধাৰে এন্ধাৰে এটি জোনাকি উৰি আহি মোৰ বুকুত ফুলে, তোমাৰ কথা ভাবিলে আকাশত নিৰলে এটি তৰা ফুল ফুলে, মোৰ বুকুত এজোপা গোলাপ কোনে ৰুলে, মোৰ বুকুত এজোপা গোলাপ কোনে ৰুলে, তেজত এটোপা আঁতৰ ঢালি হৃদয় কোনে চুলে, তোমার কথা ভাবিলে অকলে অকলে তরায় তরায় কথা পাতে গোলাপর পাহে পাহে জোনাকির জাক জ্বলে মোর তেজর কুহে কুহে মোর বুকুত এজোপা গোলাপ কোনে রুলে, মোর বুকুত এজোপা গোলাপ কোনে রুলে। প্ৰকৃতি, জীৱন, জীৱিকা আদিক চিত্ৰকল্প হিচাপে লৈ ৰচনা কৰা কবিতাসমূহে সাধাৰণ পাঠকৰ মনত দকৈ সাজ বহুৱায়। তেওঁ সৰু সৰু কবিতা কিছুমানৰ মাজত থকা এটা অগতানুগতিক সুৰ আৰু লয়ে পাঠকৰ মাজত হীৰুদাক এক অনন্য স্থানত বহুৱায়, আৰু এই কাৰণতে হীৰুদাৰ বহুতো কবিতা হৈ উঠে একো একোটা কালজয়ী গান। এন্ধাৰলে হাত মেলি দিলো কি জানিবা তোমাক পাওঁ, পোহৰলে চকু মেলি চালো কি জানি তোমাক পাওঁ, এন্ধাৰলে হাত মেলি দিলো কি জানিবা তোমাক পাওঁ, পোহৰলে চকু মেলি চালো কি জানি তোমাক পাওঁ। প্ৰকৃতি আৰু মানুহ আছিল হীৰুদাৰ কবিতাৰ প্ৰধান বিষয়বস্তু। কবিতাৰ ৰোদ, তোমাৰ গান, সুগন্ধি পখিলা, শৈশৰ পথাৰ মানুহকে ধৰি হীৰুদাই অসমৰ সাহিত্য জগতত আগবঢ়াই 13খন কাব্যগ্ৰন্থ। ইয়াৰ উপৰি বাংলা ভাষাত প্ৰকাশ পায় 2খন পুথি। আনপিনে কণ কণ ল'ৰা ছোৱালীৰ বাবেও হীৰুদাই ৰচনা কৰিছিল শিশু উপযোগী বহুতো লেখা।
আজৰ তৰা দেখি মই ৰ লাগি ৰলো, কি জানিবা তোমাক পা। মাৰ্ক্সবাদৰ বিশ্বাসী হীৰেণ ভট্টাচাৰ্যই পঞ্চাছৰ দশকৰ পৰাই জড়িত হৈ পৰিছিল ভাৰতীয় গণনাট্য সংঘৰ সৈতেও, য'ত তেওঁ লগ পাইছিল হেমাংক বিশ্বাস, বিষ্ণুৰাভাৰ দৰে ব্যক্তিক। হিৰুদাক উদ্ধত কৰিছিল মেক্ৰিম গাৰ্গীৰ কবিতাই, আৰু এনে কাৰণতে তেওঁৰ বহু কবিতাত প্ৰকাশ পাইছিল শ্ৰমজীৱী মানুহৰ জীৱন দশা। 1952 চনত সাহিত্য একাডেমী বঁটা লাভ কৰা হিৰুদাই 2012 চনৰ 4 জুলাই তাৰিখে দিছপুৰ চিকিৎসালয়ত শেষ নিশ্বাস ত্যাগ কৰে। লগে লগে নিৰ্বাপিত হয় অসমৰ সাহিত্য জগতৰ আন এটি উজ্জ্বল নক্ষত্ৰ। আজি তাৰ স্পন্দন হেৰাই কিহৰিণা হৃদয় ইচ্ছাৰ ৰামধেনু গুঠি দিয়ে হেঁপাহৰ। নিউজ ডেস্ক, আসাম টক্স। সমবায় সেই হৃদয় হেৰাই যি দুখবোৰো তুলি লয় দুহাতে কোচত।